নাম বে আপনি কি কই আছে মই আকো বুঝাই নাই আরে আপনি কিয়া বুঝি পোয়া নাই কেনে কে বুঝি পাম হে আপনি তিতিয়া পরা ভরি ভরি কই আছে এ ভরি ভরি বলি কই থাকলি মই বুঝি পাম নাকি হেৰি ভরি বলি কোয়া পিছত আর বুঝি বলে কি বাকি থাকিল আপনি ভরি মানে কি বুঝি না পায় আত ভরি তো মই বুঝি পাইছো আপনি যে কই আছে ভরি কমপ্লেইন দিবা হা বলি এই শব্দ তো মই বুঝি পোয়া নাই এ মানে আপনিও কথা বিলাক একুয়ে বুঝি পোয়া নাই হেৰি মই ভরি কমপ্লেইন দিবলে হা নাই তো কিন্তু মোর কমপ্লেইন তো লগত ভরি তো রিলেটেড হৈ আছে মানে মানে মোরে ভরি তো এই আকো ভরি এনেকে খং খাই গলে কেনে কি হব মানে মোর ভরি তো এক সেকেন্ড কি হল এ আপুনি যে কই আছে কিবা এটো মাথা মুন্ডা একোই বুঝা নাই হেৰি আপুনি মোক কবলে দিলে আপুনি বুঝি পাব আপুনি মোক দেখোন কবলে দিয়া না নহনো আপুনি বহক মই আহি আছো আরে হেৰি কি হল কি হল যোৱাই নাই যে আপুনি যাবলৈ কোৱা নাই যে একেবাৰে একান্ত বাধ্য ছাত্ৰ যাওক হেতে কি আগা দেৱা কৰি আছে তই আগা দেৱা কৰছ না মই আগা দেৱা কৰছো দে মই কৰিছো দে থানাৰ যিমান বিলাক দুখ আছে সব মোৰ ওপৰতে জাপি দে তহতে বহুত সহ্য কৰিছো লক্ষ্মণ ৰেখা পাৰ নহবি ফাইলু খাতনিয়াৰ গৈছো স্যার দেই স্যার দেখছ না এই খাতুনিয়ারে মোক জ্বলাই জ্বলাই মারি আছে আপুনি কি কামত আহিছে সেইটো কথা কওক অ স্যার মানু এটা কিবা কমপ্লেইন আনিছে কি কমপ্লেইন এ ভরি কমপ্লেইন বলে স্যার ভরির কমপ্লেইন ও এটো এটো মই বুঝা নাই স্যার মানুজনৰ নাম কি ও তরুণ তরুণ রাম ফুকন তরুণ রাম ফুকন নহয় হে বৰবৰা তরুণ রাম বৰবৰা বৰ দীঘল নাম নামবিলাক সদায় চুটি হ'ব লাগে মানুহৰ আজিকালি টাইম নাই তো মাতিবলৈ কথাটো অৱশ্য হয় পিছে হেৰি নহয় আপোনাৰ নামটোনো কি কৃষ্ণ কমল খাটনীয়া পিছে আপোনাৰটো বৰ চুটি নহয় কিন্তু কৰি লৈছো মই ৰাইজৰ সুবিধাৰ্থে কে কে কৰি লৈছো এতিয়া অসমৰ ৰাইজে মোক কে কে বুলিয়ে জানে খালি নামটোৰ আগত এটা উপাধি আছে হেৰি নামৰ আগত উপাধি হেৰি নামৰ পিছতে উপাধি থাকে নহয় এইটো সেইটো উপাধি নহয় এই যে আপোনাৰ ত্যাগবীৰ কৰ্মবীৰ জাতীয় নায়ক সেই টাইপৰ বস্তু হয় নেকি পিছে আপোনাৰ কোনটো ত্যাগবীৰ কৰ্মবীৰ নে জাতীয় নায়ক দিল্লী ফেৰত মই ৰিচেণ্টলি দিল্লীৰ পৰা এটা স্পেচিয়েল ট্ৰেইনিং লৈ আহিছোঁ অসমৰ পৰা কেৱল ময়ে গৈছোঁ আৰু এতিয়াও উত্তৰ পূবৰ পৰা পুলিচৰ ল'ব যে দিল্লী তাতো চাগে মোৰেই হয় নেকি এই নৰনাটো ক'ত গ'লে ইমান টাইম এই থানাত দুটা ছোৱালী থকাটোৱেই ভুল এই দুটাই লগ লাগিব অট্টত ঘূৰি থাকিব কোনোবা এটাই দি ৰখি আছে তাৰ খবৰেই নাই কোন কাৰ কাৰণে ৰৈ আছো একো নকলি যে এই মনে মনে বেলেগৰ কথা শুনা স্বভাৱটো এতিয়াও যোৱা নাই আৰু তোৰ ছোৱালী বোৱাৰী জুপ লৈ থকা স্বভাৱ এতিয়াও যোৱা নাই অই খাতনিয়াৰ তই কিন্তু মোক বহুত মিছা বদনাম দি আছা দেই কে কে হয় মই গোবৰ দেখিলেই গম পাওঁ গৰু কাৰ ঘৰৰ দিল্লী ফেৰত পুলিচ এই বাদ দিয়া তোৰ দিল্লীত ট্ৰেইনিং দি আহি কি মুৰাদা কৰছা তই ৰিচেণ্টলি পোষ্টিং হৈ আছে দিল্লীত স্পেচিয়েল অফিচাৰ এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে বসুমতাৰীয়ে মনে প্ৰাণে কাক নিজৰ কৰিব খোজে কাৰ লগত চলি আছে একপক্ষ প্ৰেম বসুমতাৰীৰ এ মণি বি নয়না চি বি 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 মানে বসুমতী বিউটি বাইলুং আৰু ডি ওপৰৰ এটাও শুদ্ধ নহয় এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতাৰ মাজৰ পৰা লাকী ড্ৰ যোগে নিৰ্বাচিত হোৱা দুজন বিজেতাই লাভ কৰিব যদিহে কিৰু ইয়ঙৰ তৰফৰ পৰা একোটাকৈ মুকুতা আপোনাৰ উত্তৰ আমালৈ এছ এম এছ যোগে প্ৰেৰণ কৰক লিখক ৰেঙনি স্পেচ বি অ' পি স্পেচ আপোনাৰ উত্তৰ এ বি চি নে ডি আৰু পঠিয়াই দিয়ক 56161 নম্বৰত বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিলে ৰত্নকুবীৰ এষ্ট্ৰলজাৰ কিৰুয়ং ৰত্নকুবীৰ এটি নাম খাতিৰত্ন উচিত নাম আমুল দ্য টেষ্ট অফ ইণ্ডিয়া